ঘূৰাইছো বাটৰ মাজলৈ আৰু বিৰতিৰ পিছতে আছে ব্ৰেকিং নিউজ। সোনিয়া গান্ধীৰ এন জি অ'ৰ এফ চি আৰ এ বাতিল কৰিছে গৃহ মন্ত্ৰালয়ে। ৰাজীৱ গান্ধী ফাউণ্ডেশ্যনত বিদেশী অনুদান বাতিল কৰা হৈছে। বাতিল হৈছে ৰাজীৱ গান্ধী চেৰিটেবল ট্ৰাষ্টৰো চেৰিটেবল ট্ৰাষ্টৰ অনুদান বাতিল কৰা হৈছে। সোনিয়া গান্ধী দুয়োটা এন জি অ'ৰ মুৰব্বী হিচাপে আছিল। দুয়োটা প্ৰতিষ্ঠানে নিয়ম বৰ্ধিতভাৱে বিদেশী ধন সংগ্ৰহ কৰিছিল। গৃহ মন্ত্ৰালয়ৰ তদন্তৰ পিছত বাতিল কৰা হৈছে অনুমতি। আৰ জি এফৰ ট্ৰাষ্টিসকলৰ ভিতৰত অন্যতম প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং, প্ৰাক্তন বিত্তমন্ত্ৰী পি চিদাম্বৰম, কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী, সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধীও আছে। তদন্তত আয়োগৰ সম্বন্ধীয় বহুত তথ্য ধৰা পৰিছে আৰু তাৰ ফলতে বাতিল কৰা হৈছে। নিয়ম বৰ্ধিতভাৱে বিদেশী ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছিল। সোনিয়া গান্ধীৰ এন জি অ'ৰ এফ চি আৰ বাতিল কৰিছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে বাতিল কৰিছে। ৰাজীৱ গান্ধী ফাউণ্ডেশ্যনৰ বিদেশী অনুদান বাতিল কৰা হৈছে। চেৰিটেবল ট্ৰাষ্টৰ অনুদানো বাতিল কৰা হৈছে। আমি সংযুক্ত হৈছো নিউজ ৰুমত। আমাৰ লগত আছে এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা। পাৰ্থজ্যোতি বৰাই গুৰুত্বপূৰ্ণ খবৰ। সোনিয়া গান্ধীৰ এন জি অ'ৰ এফ চি আৰ বাতিল কৰা হৈছে। প্ৰিয়ংকা, এই মুহূৰ্তত যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ। ৰাজনৈতিক মহলত ইতিমধ্যে আলোড়নৰ সৃষ্টি হৈছে। সোনিয়া গান্ধীৰ নেতৃত্বৰ দুটা এন জি অ', নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন, বেচৰকাৰী প্ৰতিষ্ঠান, ৰাজীৱ গান্ধী ফাউণ্ডেশ্যন আৰু ৰাজীৱ গান্ধী চেৰিটেবল ট্ৰাষ্টৰ যি অনুজ্ঞাপত্ৰ, বিদেশৰ পৰা অনুদান লাভ কৰিবলৈ যি চৰকাৰে অনুজ্ঞাপত্ৰ প্ৰদান কৰে এফ চি আৰ এৰ অধীনত, ফৰেন কণ্ট্ৰিবিউচন ৰেগুলেশ্যন এক্টৰ অধীনত, সেই অনুজ্ঞাপত্ৰ, সেই অনুমতি প্ৰত্যাহাৰ কৰিছে কেন্দ্ৰীয় চৰকাৰে। ক্ষমা কৰিব, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এক জাননী জাৰি কৰি এই দুয়োটা সংগঠনৰ, এই দুটা প্ৰতিষ্ঠানৰ যি এফ চি আৰ এৰ লাইচেঞ্চ, অনুজ্ঞাপত্ৰ, সেই অনুজ্ঞাপত্ৰ ইতিমধ্যে বাতিল কৰিছে। আৰু বাতিল কৰাৰ কাৰণ বহুকেইটা। আপোনাৰ মনত আছে চাগৈ, জে পি নড্ডা, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাই এই দুটা প্ৰতিষ্ঠানৰ বিৰুদ্ধে বহু যথেষ্ট গুৰুত্বৰ বহুকেইটা অভিযোগ উত্থাপন কৰিছিল, যিকেইটা অভিযোগ চীন দেশৰ লগত সম্বন্ধীয়, চীন দেশকো জড়িত কৰিছিল। জে পি নড্ডাই কৈছিলে, যেতিয়া ইউ পি এ চৰকাৰ আছিলে, কংগ্ৰেছ নেতৃত্বাধীন ইউ পি এ চৰকাৰ আছিল, তেতিয়া ৰাজীৱ গান্ধী ফাউণ্ডেশ্যনৰ, ৰাজীৱ গান্ধী চেৰিটেবল ট্ৰাষ্টে চীন দেশৰ পৰা ধন সংগ্ৰহ কৰিছিল, অনুদান সংগ্ৰহ কৰিছিল, ডনেশ্যন সংগ্ৰহ কৰিছিল, আৰু সেই ডনেশ্যনসমূহ এনে কিছু ষ্টাডি, এনে কিছু গৱেষণা কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল, যিসমূহ গৱেষণা বা যিসমূহ তথ্য, যিসমূহ গৱেষণা বা যিসমূহ গৱেষণা প্ৰতিষ্ঠানক সেই ধন দিয়া হৈছিল আৰ জি এফৰ আণ্ডাৰত, সেই গৱেষণাসমূহ দেশ বিৰোধী আছিল বুলি জে পি নড্ডাই গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল। আৰু সেই অভিযোগৰ পিছতে 2020 চনত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এক তদন্ত কমিটি গঠন কৰিছিল, যি তদন্ত কমিটিত এনফৰ্চমেণ্ট ডিৰেক্টৰ, চি বি আই, গৃহ মন্ত্ৰালয়ৰ জ্যেষ্ঠ বিষয়া সকলোকে সন্নিৱিষ্ট কৰা হৈছিল, বহু জ্যেষ্ঠ বিষয়াসকলক সন্নিৱিষ্ট কৰা হৈছিল। তেওঁলোকে দুবছৰ ধৰি তদন্ত কৰিছিল আৰু তদন্তৰ পিছত তেওঁলোকে কোৱা মতে, তদন্তকাৰী এজন বিষয়াই কোৱা মতে, কিছু প্ৰমাণ পোৱা গৈছে, যি প্ৰমাণত দেখা পোৱা গৈছে এই দুটা প্ৰতিষ্ঠানে ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কৰোঁতেও কিছু হেৰ ফেৰ কৰিছে, বা বিদেশৰ পৰা যেতিয়া অনুদান তেওঁলোকে গ্ৰহণ কৰিব লাগে, নিয়ম বহিৰ্ভূতভাৱে অনুদান গ্ৰহণ কৰিছে, আৰু সেই যি অনুদান ব্যৱহাৰৰ ক্ষেত্ৰতো তেওঁলোকে যি নিয়ম মানি চলিব লাগে, সেই নিয়ম মানি চলা নাই, এই 3-4টা তদন্তকাৰী বিষয়াজনে অভিযোগৰ প্ৰমাণ পোৱা বুলি ঘোষণা কৰিছে। যাৰ পৰিপ্ৰেক্ষিতত ৰাজীৱ গান্ধী ফাউণ্ডেশ্যনৰ, ৰাজীৱ গান্ধী চেৰিটেবল ট্ৰাষ্টৰ যি এফ চি আৰে কেঞ্চেল কৰা হৈছে। এই দুটা ট্ৰাষ্টে বিভিন্ন কাম কাজ কৰে, উত্তৰ প্ৰদেশ আৰু হাৰিয়ানাত বিভিন্ন কাম কৰি আছে। এই দুটা ট্ৰাষ্টেই পৰিচালনা কৰে ইন্দিৰা গান্ধী নেত্ৰ এখন মহাবিদ্যালয়, ইন্দিৰা গান্ধী নেত্ৰ চিকিৎসালয় এখনো পৰিচালিত কৰে এই দুটা ট্ৰাষ্টেই। কিন্তু এই মুহূৰ্তত এই দুটা ট্ৰাষ্টৰ যি বিদেশী ডনেশ্যন, সেই ডনেশ্যন এই দুটা ট্ৰাষ্টে লাভ কৰিব নোৱাৰিব। পৰৱৰ্তী সময়ত যিহেতু সোনিয়া গান্ধী এই গোটেই ট্ৰাষ্টটোৰ সৈতে জড়িত হৈ আছে, ৰাহুল গান্ধী জড়িত হৈছে, ৰাহুল গান্ধী এজন অন্যতম ট্ৰাষ্টি, প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিং এই সংগঠন, বিশেষকৈ ৰাহুল গান্ধী ফাউণ্ডেশ্যনৰ ট্ৰাষ্টি, প্ৰিয়ংকা গান্ধী সদস্য, ৰাহুল গান্ধী সদস্য, কংগ্ৰেছৰ বহুকেইজন জ্যেষ্ঠ নেতা সদস্য, পি চিদাম্বৰম সদস্য এই সংগঠনটোৰ। গতিকে পৰৱৰ্তী সময়ত তেওঁলোকে স্বাভাৱিকতে হাইকোৰ্ট বা উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব। কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ, গৃহ মন্ত্ৰালয়ে এফ চি আৰে কেঞ্চেল কৰিছে ৰাহুল গান্ধী ফাউণ্ডেশ্যনৰ, ৰাহুল গান্ধী চেৰিটেবল ট্ৰাষ্টৰ। 1991 চনত ৰাহুল গান্ধীৰ মৃত্যু হৈছিলে, হত্যা কৰা হৈছিল ৰাহুল গান্ধীক, এল টি টিৰ সদস্য ৰাহুল গান্ধীক হত্যা কৰিছিলে, আৰু তাৰ হত্যাৰ পিছতে 1991 চনত ৰাহুল গান্ধী ফাউণ্ডেশ্যন গঠন কৰা হৈছিলে সোনিয়া গান্ধীৰ নেতৃত্বত, আৰু সোনিয়া গান্ধীৰ নেতৃত্বত এই সংগঠনটোৱে বিভিন্ন সময়ত বিভিন্ন কাম কৰি আহিছিল। কিন্তু এটা গুৰুতৰ অভিযোগ উত্থাপন কৰি হৈছিল, মই পুনৰ কৈছোঁ, যি অভিযোগ অন্য নহয়, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাই আনিছিলে, আৰু সেই অভিযোগটো হৈছে 2008 আৰু 2010 চনৰ ভিতৰত এই সংগঠনকেইটাই চীন দেশৰ পৰা অনুদান সংগ্ৰহ কৰিছিল। চীন দেশৰ যি একমাত্ৰ ৰাজনৈতিক দল চি পি চি, কমিউনিষ্ট পাৰ্টি অফ চাইনাৰ পৰা অনুদান সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন কৰিছিল। আৰু আৰ জি এফৰ যদি আপুনি ৱেবছাইটটো চাই, ৱেবছাইটৰ ডনৰৰ লিষ্টসমূহ চাই, অনুদান যিয়ে আগবঢ়াইছে, ডাটাসমূহৰ নামবোৰ চাই, তালিকাবোৰ চাই, সেই তালিকাত কিন্তু পিপুল্ছ ৰিপাব্লিক অফ চাইনাৰ নামটো অন্তৰ্ভুক্ত হৈ আছে। গতিকে এতিয়া
Rajiv Gandhi Foundation und Torah Forpora, Sonia Gandhi, und dann noch alles so, wie Montebor, und dann Korea, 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 und dann Korea